মোৰ দেউতাৰ উত্তৰাধিকাৰী সূত্ৰে চিপাঝাৰ ৰাজচক্ৰৰ লোকৰাই মৌজাৰ অন্তৰ্গত বনিয়াইছা গাঁৱৰ অংশত মোৰ 87 নং ডাগৰ আৰু 83 নং পতানং। তাত মোৰ ঘৰ দুৱাৰ কৰি মই মোৰ 3 ল'ৰা ছোৱালীৰ সৈতে মই কাম বন কৰি ভাত খাই আছিলোঁ। তাৰপিছত গোপালপুৰ নিৰ্বাসী ভৱেশ নাথৰ দেউতাক অৰবিন্দ নাথ, তাৰপিছত এই আৰু তেওঁলোকৰ পুত্ৰ কেশৱ নাথ, গোপাল নাথ, তেওঁলোকৰ আৰু ভৱেশ নাথৰ পুত্ৰ ডেভিড বিক্ৰম নাথে গুণ্ডা বাহিনী লৈ সেইদিনাখন 14/7/2024 তাৰিখৰ দিনা ৰাতিপুৱা 9 বজাত মোৰ ঘৰৰ চৌহদৰ বেৰ অংশত সোমাই গোটেই লণ্ড বন্ধ কৰি কাটি চিঙি গুণ্ডা মাৰ মাৰি দিলে। আৰু লগতে মই মোৰ মাইনাজনী ময়ে ঘৰৰ ভিতৰত সোমাই আছিলোঁ। তেতিয়া ভৱেশ নাথে মোৰ বুকত ধৰি আৰু মোৰ ছোৱালীজনীকো বুকত ধৰি আনি চৰাই আনি গ'ল গতিয়াই মানে ঘৰৰ পৰা বাহিৰ কৰি দিয়ে। তেতিয়া তেওঁলোকে কয় যে বোলে ইয়াত থিয় নিদিবি, এয়া মোৰ মাটি। আমি তেতিয়া ভয়ত পৰাই দৌৰ মাৰিলোঁ আৰু মই ভাবিলোঁ যে মই এনেকৈ থাকিলে কি হ'ব লগা লগে। তাই সেই অৱস্থাৰে মই চিপাঝাৰ থানাত গ'লোঁ আৰু সেই বিষয়াক মই লগে লগে এজাহাৰ দিলোঁ। আৰু মই সেই অৱস্থাত মই লগে লগে ফোন কৰিছিলোঁ চিপাঝাৰ থানাৰ অচিলৈকে মুকুল হাজৰিকা, তাৰপিছত আৰু পৰেশ কলিতা ছাৰক মই মানে লগে লগে ফোন কৰি জনালোঁ বোলে এনেকুৱা এনেকুৱা হৈছে কি কৰিব। তেতিয়া তেওঁলোকে কৈছে বোলে হেৰি কৰিব, এজাহাৰ দিব লাগিব, এটা লিখিত দিব লাগিব, তেনেকৈ ক'লে। ঠিকে আছে, মই লগে লগে যাই লিখিত দাখিল কৰিলোঁ, কিন্তু তেওঁলোকে কোনো ধৰণৰ মানে ব্যৱস্থা নল'লে আৰু চাবও নাহিল। ইতিমধ্যে মোৰ ঘৰ দুৱাৰ ভাঙি ছিঙি উভাৰ ভাৰ হৈ গ'ল। থাকিলোঁ তেনেকৈ এসপ্তাহমান যোৱাৰ পিছত আকৌ মই 21/7/2024 তাৰিখে আকৌ এখন মই এজাহাৰ দাখিল কৰিলোঁ, কিন্তু তেওঁলোকে কোনো ধৰণৰ মানে তদন্ত নকৰিলে আৰু চাবও নাহিল। এতিয়া মই নিৰুপায়, মই কি কৰিম, মোৰতো উপায় নাই। 3 ল'ৰা ছোৱালীৰ সৈতে মই কি কৰিম এতিয়া, থাকি মই গধুৰ নাই। তাৰপিছত আৰু মই আকৌ মই উপায়বিহীন হৈ অসমীয়া যুৱ মঞ্চৰ ওচৰত তেওঁলোকৰ জৰিয়তে মই মুখ্যমন্ত্ৰী মহোদয়ক হাতযোৰ কৰি প্ৰাৰ্থনা কৰিছোঁ যে মোক নিয়াই লাগে। মই বিধৱা মহিলা, মোৰ স্বামী দোকানত 10 বছৰ হৈছে, মোৰ এতিয়া উপায় নাই, মই কেনেকৈ চলিম, মোৰতো মৰাৰ বাহিৰে একো উপায় নাই, গতিকে মোক নিয়াই লাগে। কি কয়, ডেৰমাহমান হৈছে, ডেৰমাহ হৈ গ'ল বাৰু এতিয়া। তাৰপিছতে আকৌ মই এওঁলোকক মানে হাতযোৰ কৰি কামো কৰিছোঁ যে বিজেপিৰ ডাঙৰীয়াক, সন্মানীয় বিজেপিৰ ডাঙৰীয়াকো মই মোক ন্যায় লাগে, মই ন্যায় বিচাৰিছোঁ তেওঁলোকৰ পৰাও, মই নহ'লে কেনেকৈ চলিম, দুখীয়া মানুহৰ কাৰণে ন্যায় নাই নেকি, মইতো চলিব লাগিব, মই কেনেকৈ খাম, ছোৱালী স্কুলত যাব পৰা নাই, মই এনেকৈ ঘূৰি ফুৰি আছোঁ, মোৰ মানে আৰু উপায় নাই। গতিকে তেওঁলোকে যদি মোক নিয়াই নিদিয়ে তেনেহ'লে মই মৰাৰ বাহিৰে মোৰ আৰু এক উপায় নাই, মোৰ এয়ে শেষ সিদ্ধান্ত। আজি আমি এটা বিষয় লৈ আপোনালোকক নিমন্ত্ৰণ জনাইছিলোঁ, যিটো বিষয় হৈছে এগৰাকী মহিলা, এগৰাকী স্বামীহীন মহিলাক মানে ন্যায় প্ৰদানৰ কাৰণে অসমীয়া যুৱ মঞ্চক সহায় বিচাৰিছিলে, কেন্দ্ৰীয় সমিতিলৈ এখন পত্ৰ লিখিছিলে এখন, যে এই মহিলাগৰাকীক ন্যায় দিব লাগে। আমাৰ কাষতে বহি আছে আৰু সেয়েহে মই আপোনালোকক সংবাদমেল অনুষ্ঠিত কৰিবলৈ লৈছোঁ। আজি এগৰাকী মহিলাই চিপাঝাৰ অঞ্চলৰ দৈৱকী নাথ এই বাইদেউ, তেওঁ যি ঘৰ বাৰী আছিলে, মাটি আছিলে, কেইজনমান ভেউনীয়া গুণ্ডাৰে তেওঁ ঘৰ বাৰী ভাঙি আৰু এই বাইদেউক লগতে ছোৱালীগৰাকীক মাৰপিট কৰিছে আৰু মাৰপিট কৰি ঘৰ ভাঙি পানীত পেলাই দিছে। আৰু পানীত পেলাই দিয়াৰ পিছত তেওঁলোকৰ
যোৱা 14 তাৰিখে এই ঘটনা হৈ গৈছিলে 14/7/2024 তাৰিখে জুলাই মাহত আৰু চিপাজা থানাত তেওঁলোকে এটা গুচয় দিছিলে যে যিকেইজন ব্যক্তি হৈছে আপোনাৰ গোপালপুৰৰ নিবাসী অৰবিন্দ নাথ পুত্ৰ শ্ৰী ভৱেশ নাথে 10-12 জনীয়া দল আহি এই বাইদেউক অত্যাচাৰ চলাই ঘৰ দুৱাৰ ভাঙি দিছিলে সেই সংক্ৰান্তত চিপাজা আৰক্ষীক এখন এজাহাৰ দাখিল কৰিছিলে আৰু আৰক্ষীক খবৰ দিয়া পিছতো আৰক্ষীয়ে সেই স্থানত উপস্থিত নহ'ল আৰু 14 তাৰিখে দিয়াৰ পিছত আকৌ পুনৰ 21 তাৰিখে দিলেগৈ ন্যায় বিচাৰি মহিলাগৰাকীয়ে এই বাইদেউগৰাকীয়ে ন্যায় বিচাৰি তেওঁলোকে দিয়াৰ পিছতো সেই ক্ষেত্ৰত চিপাজা ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনে কোনো গুৰুত্ব প্ৰদান নকৰিলে কাৰণ কি এই ভেউনীয়া গুণ্ডা বাহিনী গোপালপুৰৰ যি ভৱেশ নাথ নামৰ যিজন নেতৃত্বত অহা 12-10 জনীয়া দলক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই আজি পৰ্যন্তলৈকে ইয়াত কি ৰহস্য সোমাই আছে আৰু আৰক্ষী বিষয়াজন এনেকুৱাই মানে বিষয়া কোনো কাৰণতে মানুহৰ কথা বতৰাবিলাক নুশুনে আজি এগৰাকী মহিলাৰ কথাও শুনা নাই যিগৰাকী মহিলা হয়তো সেই সময়ত তেওঁক হত্যা কৰিলেহেঁতেন হত্যা কৰিবলৈ তেওঁলোকে উঠি পৰি লাগিছিলে কিন্তু অলপ হুলস্থুল হোৱাৰ কাৰণে আৰু এগৰাকী ছোৱালী বুকুত ধৰি টানি গতা মাৰি দিছে আৰু ইমানখিনি কোৱাৰ পিছতো যদি এজন আৰক্ষীয়ে তদন্ত কৰিবলৈ বা দোষীক গ্ৰেপ্তাৰ নকৰে তেন্তে কৰিব কাক এই ঘোষকু আৰক্ষী বিষয়াজনক শাস্তিমূলক ব্যৱস্থা ল'বলৈ আজি আমি সংবাদমেল যোগেদি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় মাননীয় আৰক্ষী সঞ্চালক প্ৰধান ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ যে আপোনালোকে এই মহিলাগৰাকীক ন্যায় দিয়ক আৰু এই ঘোষকু আৰক্ষী বিষয়াজনক আপোনালোকে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰক য'ত আজি মহিলাই ন্যায় পোৱা নাই যিগৰাকী মহিলা আজি বিধৱা মহিলাগৰাকীয়ে তেওঁ এজাহাৰ দিয়াৰ পিছতো এজন আৰক্ষী বিষয়াই গুৰুত্ব দিয়া নাই মানে কি টকা লাগে নি তেওঁলোকক টেবুলত টকা দিলে তেওঁলোকে গোচৰ ল'ব নেকি আজি সেই ভেউনীয়া বাহিনী কিনে কিবা টকা দিলে নেকি আজি ভয় কৰিছে আৰক্ষী বিষয়াই আমি সেইকাৰণে অসমীয়া যুৱ মঞ্চৰ পৰা আজি আমি স্পষ্ট কথা কৈছোঁ যে অতি সোনকালে গোপালপুৰ গাঁৱৰ নিবাসী ভৱেশ নাথ নামৰ যিজন গুণ্ডা বাহিনী ভেউনীয়া গুণ্ডা বাহিনী লগতে 10-12 জনীয়া যিজন গুণ্ডা বাহিনী আহিছিলে ঘৰ দুৱাৰ ভাঙিছিলে এইসকলক গ্ৰেপ্তাৰ কৰিবলৈ আমি দাবী জনাইছোঁ আৰু আমি মুখ্যমন্ত্ৰী মহোদয়ক লগতে আৰক্ষী সঞ্চালক প্ৰধানক আমি দাবী জনাইছোঁ যে এনেকৈয়ে যদি গৃহ বিভাগ থাকে বা এনেকুৱাই যদি আৰক্ষী বিষয়া থাকে তেনেহ'লে আমি নিৰাপত্তা ক'ত কাক ক'ত দিব মানুহক আমি নিৰাপত্তা কাক বিচাৰোঁ এজন আৰক্ষীক বিচাৰোঁ এজন বিষয়াক বিচাৰোঁ যদি সেই বিষয়াসকলে যদি তেওঁলোকে নিৰাপত্তা দিব নোৱাৰে আমাক তেনে দিব কাক সেইকাৰণে মই আজি আপোনালোকৰ যোগেদি মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যে আপুনি এইটোৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰক যিহেতু গৃহ বিভাগটো আপোনাৰ ওপৰত আছে আৰু এই আৰক্ষী বিষয়াজনক যেতিয়ালৈকে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়ালৈকে কিন্তু অসমীয়া যুৱ মঞ্চই ক্ষান্ত হৈ নাথাকোঁ প্ৰয়োজন হ'লে আমি অনাগত দিনত সেই আৰক্ষী বিষয়াজনৰ ওপৰত আমি আন্দোলন কৰিবলৈ বাধ্য হ'ম তাকে আপোনালোকে সকলো কথা গম পাইছে বাইদেউয়ে গোটেইখিনি কথা কৈছে বা বাবা সভাপতি ডাঙৰীয়াও কৈছে যিহেতু আমি লজ্জিত হৈছোঁ আৰু দুখ প্ৰকাশ কৰিছোঁ আৰু দুখ পাইছোঁ সঁচাকৈ যে আমাৰ শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী আপোনালোকে জানে যে শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী তেওঁ সকলোতে শ্ৰেষ্ঠ বুলি কৈয়ে ফুৰে বা আমিও শ্ৰেষ্ঠ মন্ত্ৰী বুলিয়ে ভাবিছোঁ যিহেতু যেনেকৈ তেওঁ শ শ মাটি দালাল ধৰি জেলত দিব পাৰিছিল কিন্তু আজি ক'বলৈ গ'লে এইখিনিতো মাটি দালালেই হয় যিহেতু এই বিধৱা মাইকীগৰাকীক মানুহজনীক খেদি পেলাই তেখেতলোকে সেই মাটিখিনি কব্জা কৰিব বিচাৰিছে আৰু কোন এই হাজৰিকা উপাধিৰ ঘোষখোৰ অ'চি আমাৰ শ্ৰেষ্ঠ আমাৰ সন্মানীয় এনেকুৱা এজন আমাৰ ডি জি পি
অফিসার বা ডিজিপি স্যার থাকুতে এনেকা এজন মুখ্যমন্ত্রী থাকুতে যি দুর্নীতি হবলে দিয়া নাই বাঘর দরে জপিয়াই পয়সা আমার ডিজিপি মহোদয় আমার মুখ্যমন্ত্রী মহোদয় কিমান জেলত ঘুসখুর এনেকা বসিক ধরি জেলত সময় দিছে চাকরি গুছি গৈছে গতি এই জনসি এই হাজরিকা উপাধি সিপাজার ওসি কোনে গুন্ডা ওসি কোনে ঘুসখোর ওসি আমি জীবনত আমি প্রশ্ন করছো কেউ এই বিধবা মানুষক তখেতর অকমান দয়া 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 মতাবলে বস্তুটা নাই লাজ লগা নাই তখেতর 14 তারিখে এখন এজাহার দাখিল করেছে 21 তারিখে এখন এজাহার দাখিল করেছে এই ছালীজনীক বুকুত হাত দিছে সেই ভেরণিয়া গুন্ডা সকলে সেই গুন্ডার এই ভবেন নাথ কেশব নাথ হ্যাঁ ভবেশ নাথ কেশব নাথ গোপাল নাথ কড়ি কমিরম নাথ হ্যাঁ এপু এপলো নাথ এইখিনি গৈ তেখেতক মই আপোনাক ভিডিও আছে মোৰ ওচৰত ভিডিও দিছে অলৰেডি মই আপোনাক ভিডিঅ'খিনি মই আপোনালোকক দি দিম যিহেতু দেখাবলৈ অকণ দিগদাৰ হ'ব আপোনাক ভিডিঅ' দেখিলে গম পাব যে একদম মানে যিভাগে তেখেতলোকক ঘৰ ভাঙিছে জেওৱা ভাঙি পেলাই দিছে ছোৱালীজনীক হাত দিছে তো গতিকে অ'চি এজন অ'চিক যেতিয়া ফোন কৰি কয় যে ছাৰ এনেকৈ আহি পেলাই বেহৰণীয়া গুণ্ডাই মোৰ ঘৰত আক্ৰমণ কৰিছে তেখেতে তেনেকুৱাকৈ উপস্থিত হ'ব লাগিছে তেখেতে কি যুক্তিত কি ভিত্তিত কৈ দিলে যে আপোনালোকে আহি পেলাই লিখিতভাৱে কাগজ দিয়ক তাৰপিছত মই যাম গতিকে আমি মুখ্যমন্ত্রী ডাঙরিয়াক আমি শ্রেষ্ঠ মুখ্যমন্ত্রী ডাঙরিয়াক আমার ডিজিপি মহোদয়ক আমি অনুরোধ জানাইছো যাতে আও আমি শুনবলে পাইছো এইজন হাজরিকা বোলা যখন হচ্ছি আমি তাত সুদা পোসাদ গম পাইছো তখেতে টাকা 1,000-1,500 কারণে বোলে ফোন মারি মারি রাতে 12টা-1টালে রখি থাকে গতি তখেতর ফোনটা যদি ডিজিপি স্যারে বা আমার মুখ্যমন্ত্রী স্যারে এনকোয়ারি করে বা 3 মাহর যদি কল রেকর্ডিং থাকে যদি চেক করে তখেতে কিমান হাজার হাজার লাখ লাখ ঘুষ খাইছে সব ওলাই যাব তদন্ত করলে এইটো মই কোৱা কথা নহয় আমি অভিযোগ দিয়া নাই এখেতলোকে কোৱা কথা বা ৰাইজে তাৰ চিপাজাৰ ৰাইজে কোৱা কথা গতিকে আপোনালোকে আমাৰ এনকোৱাৰী যাব লাগে ৰাইজৰ হৈ ডিবিচিপি মহোদয় ছাৰে বা চিএম ছাৰে যদি এনকোৱাৰী দি দিয়ে 3 মাহৰ তেওঁ ৰেকৰ্ডিং শুনিলে গম পাই যাব যে কিমান লাখ টকা এই হাজৰিকা বোলা যি চিপাজাৰ যি অচি লুটি পুতি খালে এই দুৰ্ভগীয়া পৰিয়ালটোক বোলে তেখেতৰ অকণমান দয়া মতা নাহিল মই আমি আচৰিত পাইছোঁ গতিকে আমি অসমীয়া যুৱ মঞ্চ আমি মুখ্যমন্ত্রী ডাঙরিয়ার কাইলে আমি সাক্ষাৎ করার একটা ব্যবস্থা করছি তখেতে যদি হয়তো আজ বানপানী হয়েছে তখন যথেষ্টখানি ব্যস্ত তার মাজতো আমি ডিজিপি স্যার আর মুখ্যমন্ত্রী ডাঙরিয়াক আমি সাক্ষাৎ করি আমি তখেতক এখন অভিযোগ পত্র আমি দিম স্মাক পত্র আমি প্রদান করিম আর আমি আশাবাদী যে আমার ডিজিপি স্যার আমার মুখ্যমন্ত্রী ডাঙরিয়ার এই দুর্ভোগের পাগল পরিয়ালটুক চকু মেলি চাব আর আপনারও তখেতলোকে আস্থা ভরসা লিছে সংবাদকর্মী সকলে যে তখেতলোকে যাতে এই নিউজটা যাতে মুখ্যমন্ত্রীর ওসর বা ডিজিপি মহোদয় গৈ যাতে দেখা পায় বা তেখেতলোকক যাতে ন্যায় পোৱাত অকণমান সহায় করে গতিকে আমিও অসমীয়া যুৱ মঞ্চে আপোনালোককো অনুরোধ জানাইছোঁ।